So guys, আপোনালোকে চাই আছে মোৰ শিখন নহয় আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল বি নকৰিব যদি ইউটিউব চেনেলটো চাই ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্রাইব কৰি দিব আৰু বেলেগ কি কম আৰু এবাৰে কৈছো সকলোকে ভিডিঅটো চাব যদি ভাল লাগে তেতিয়াহ'লে লাইক মাৰিব শ্বেয়াৰ কৰিব আৰু নকওঁ আৰু কিমানবাৰ কম আৰে আৰু এটা কথা কওঁ এই যে এইবিলাক বনাইছো ৰোজ কৰিছো বাকী বাকী আপোনালোকে জাষ্ট এইটো ফালতু ভাবে ল'ব বা ধেমালি কাৰণে ল'ব মই অলপমান হে দোস্ত কেনে খবৰ আপোনালোকৰ আজি আমাৰ চেনেলটোত আপোনালোকে আহি বহুত ভাল কাম কৰিছে এতিয়া বি নকৰিব কিন্তু এটা কথা আছে বি নকৰিব আৰু যদি ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক কৰি দিব শ্বেয়াৰ কৰি দিব মই মানে বহুত দিনৰ পৰা এটা বস্তু চাই আছো এই এটা ফটোৱাই কি নাম ইয়াত বিশাল নেকি ই মানে বহুত অশান্তি দি আছে দেই বহুত অশান্তি দিছে কেলা সিহঁতৰ সিয়াৰ কাৰণে মানে মই এটা আপিকো চাব নোৱাৰিছো মই নহয় আমাৰ গোটেই যিমান লগ বন্ধু আছে সিয়াৰ কাৰণে মানে সিয়াকে চবে সেই কৰে যেন বিটিএছৰ সেই বস্তুটোহে ঠিকে আছে বুজিছা সি মানুহ তোমাক নাপালে মই ফচৰি বেলা তোমাক নাপালে মানে কি বুলি ভাবিছে ৰবা আপোনালোকৰ চাই দিয়ক ভিডিঅ'টো এনজয় কৰক আৰু কি আৰু এটা মই দেখাওঁ আপোনালোক বেছি মানে এটা কালেকশ্যন সৰু উঠা উঠাই উঠাই আনিছো ইয়াৰ ফটো আমি দেখি মই এনেহান হৈছে মানে কি কম আৰু কথিত ভাষাৰ পৰা লিখিত ভাষালৈ কিয় গলো কিৰজ ভাই হয় মোৰ নাম বে কি বুলি ভাবিছে তহঁতে চা শুনা কমজোৰ হয় কিছুমান মানুহ কত তই কমজোৰি নহবি সৰুতেই হৰলিক্স পাৰিম সেই খবৰ কৈছে য'ত তেওঁলোকৰ খং উঠিব লাগে খং উঠিব লাগে মানে কি কেচটো কেচটো বাৰু খং উঠিব লাগে তো এই শক্তি নহ'লে ক'ত খং উঠিব দেচো ক কি কম তুমিয়াই কোৱা কি কম মই তোমাক আই লাভ ইউ নে কি কম নাই সেতিও তোক তো আহি সেতিও কব এনে ওই পকা লাগা চেহেরাটো লৈ গু না গোবরে দেখি মা না কেশব বেথু তোর জীবনত পকা লাগিব ভৌশ্রীকে যদি ভিডিওটো ভাল লাগছে মোর ব্যাডমিন্টনৰ কসম আপনালোকে লাইক কৰক শেয়াৰ কৰক আৰু সাবস্ক্রাইব কৰিহে যাব আৰু ইয়াতে হেক নহয় পিকচাৰ আমি বাকি হে ৰুক জৰা এই যে হোৱাটছএপত বৰ্তমান অৱস্থাত এই যে বেষ্টি বুলি কয় ফাৰ্ষ্ট তুমি দিবা ষ্টেটাছ তাৰপিছত আকৌ এজনে দিব কি মানে এইবোৰ এইবোৰ চাব নেট ভৰ আছো নেকি বে এনে নেটৰ দাম বেছি কিন্তু ভৌশ্ৰীকে হুং ইণ্টাৰ ফটো দি সেতি মটকে ৱাও চ' কিউ ৱাও বেবি থেংক ইউ কি মানে তহঁতে এইবোৰ তো হাক টপি কিনকে চাই আছা আৰু তোৰ ভিডিঅ'টো লাইক মাৰা যদি মাৰ কমেণ্ট এটা কৰি দি বেলেগ নকওঁ আৰু